মই জাস্ট কৈ আছো আপোনালোকৰ মাজত আকৌ এবাৰ আহিছো নতুন এটা ভিডিঅ' লৈ। বানপানী হৈছে আমাৰ অসমৰ প্ৰধান সমস্যা। যোৱা বহুমাহ ধৰি বানপানীয়ে অসমৰ বহুখন জিলাত এক সংহাৰী ৰূপ ধাৰণ কৰি আহিছে। তাত বহুতো লোকে নিজৰ সা সম্পত্তিৰ লগতে নিজৰ প্ৰাণো হেৰুৱাব লগা হৈছিল। অসমৰ লোকৰ এনে অৱস্থাত অসমৰ SDRFৰ ভূমিকা কেনে আছিল তাৰ কেইটামান ফুটেজ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো পলম নকৰাকৈ বলক ভিডিঅ'টো চালে আগবাঢ়ো। আজি বেছি হৈছে ইমান পানী দেখিছেনে আপোনাক গৈ বাহিৰলৈ উঠিছে খিৰিকিলৈ উঠি গৈছে দিয়ক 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 মহাবাহু ব্ৰহ্ম
What's the name?